এয়া পাচলি কাটি আনিছিলোঁ পাকঘৰলৈ থ'বলৈ, মানে ৰেডি কৰি আছোঁ আৰু বনাবলৈ। আৰু পাকঘৰলৈ আহি যাওঁ, কি সোমাই আছে পাকঘৰত? খুটিয়ে দিছে, ইয়াক পটকৈ ধৰি ল'লোঁ নহয়। ই চাগে ভাবিছে ইয়াক মই এতিয়া মাৰিয়ে পেলাম, সেইটো কেতিয়াও নকৰোঁ, এৰি দিম। এনেই ধৰিছিলোঁ আৰু, পাকঘৰত সোমাইছে এয়া, এৰি দিম। ইফালে এইফালে যাবগৈ এতিয়া, গ'লগৈ। হে গাইজ, মই মৌচুমীয়ে মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া 9:30 হ'ল, মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজি আমাৰ ঘৰলৈ আলহী আহিব, বিশেষ আলহী, আপোনালোকৰ লগত চিনাকি কৰিম আৰু। মই এতিয়া কামখিনি আজৰি কৰি আছোঁ। এইফালে এয়া ফুলকবি আলু কাটি থৈছোঁ, এয়া শুকান চব্জি বনাম। আৰু মাংস আছে, সেইখিনি মই এতিয়া মেৰিনেট কৰিম। এয়া মাংস আনি থোৱা আছে আৰু মেৰিনেট কৰি লওঁ। দেখুৱাই আছোঁ অলপ অলপ, চাই থাকক ভিডিঅ'টো। আৰু ভিডিঅ'টো চাই কেনে পালে আপোনালোকে শেষত জনাবলৈ নাপাহৰিব। আশা কৰিছোঁ কোনোবাই যদি নতুনকৈ চাইছে মোৰ চেনেলটো, প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেলটো দবাই অন কৰি ল'ব, যাতে আহিব লগা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকে। আদা আনিবলৈ আহিছোঁ এয়া, আৰু এয়া আমি ঘৰতে খাব পৰাকৈ অকণমান খেতি, কবি, লাই শাক, ফুলকবি, বন্ধাকবি চব আছে, ওলকবিও আছে, আৰু এইফালে আলু আছে, অকণি হৈ আছে, এয়া অলপ অলপ আছে। এতিয়া মই আদা অকণমান নিব আহিছোঁ, এয়া আদা খান্দি থোৱা আছে। চাই থাকক আৰু ভিডিঅ'টো, মই এইখিনি যোগাৰ কৰি আছোঁ এতিয়া। মাংসখিনি লৈ ল'লোঁ আৰু এয়া ডাঙৰ চাইজৰ এটা পিঁয়াজ সৰু সৰুকৈ, ৰাফলি খুন্দি লোৱা নহৰু আদা 1 চামুচ দি দিলোঁ আৰু অকণমান দি দিছোঁ এয়া, আৰু এয়া জালুকৰ গুড়ি আৰু মিঠাতেল দি দিছোঁ এয়া, হালধি গুড়ি, অলপ নিমখ দি দিছোঁ, আৰু এয়া এফাল নেমু লৈ লৈছোঁ। গুটি পৰি গ'ল ইয়াতে দুটা, এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। এইখিনি মিক্স কৰা হৈ গ'ল, মাংসখিনি ধুনীয়াকৈ মিক্স কৰি আৰু ইয়াক ঢাকি ৰাখিছোঁ এতিয়া 20 মিনিটমানৰ কাৰণে। আৰু মই গা ধুৱাই নাই, মানে এইখিনি কাম কৰি ল'লোঁ আৰু, মায়ো কৰি আছে, মায়ে পাকঘৰত কৰি আছে, মই এইখিনি কৰি দিলোঁ। আৰু এতিয়া মই গা ধুই আহোঁগৈ, গা ধুই লগ পাই আছোঁ আপোনালোকক। গা ধুই আহি গ'লোঁ আৰু এতিয়া এয়া প্ৰাৰ্থনা কৰিবলৈ যাওঁ, প্ৰাৰ্থনা কৰি আহি লওঁ, আকৌ লগ পাম। প্ৰাৰ্থনা কৰি আহিলোঁ আৰু আলহীও পালেহি, আলহী এতিয়া সেই কি কয় আমাৰ পুখুৰীৰ ওচৰলৈ গৈছে, পুখুৰীত মানে চুটকীহঁত পুখুৰী পাৰত পৰা খেলি আছেগৈ পথাৰত, আৰু সিহঁতো এতিয়া তালৈ গ'ল। মই এতিয়া পাকঘৰলৈ আহিলোঁ আৰু মায়ে জুই পাকঘৰত বনাই আছে, ভাত দালি মাংসটো তাত বনাইছে, মই এইফালে ফুলকবি ভাজিটো বনাম এতিয়া। এয়া পাতিছোঁ আৰু, তেল দিছোঁ কেৰাহীত, চাই থাকক আৰু ভিডিঅ'টো। এইবোৰ ৰেচিপি বুলি নহয় আৰু, কি কি কৰিছিলোঁ ইয়াকে দেখুৱাই আছোঁ আৰু। এয়া
এয়া নিমখ হালধি দি ধুনীয়াকৈ লৰাই ল'লোঁ আৰু এতিয়া এয়া ঢাকোন লগাই দিছোঁ। এয়া হৈ থাকক আৰু। এয়া ভাত ৰেডি হৈ গ'ল আমাৰ খাব পৰা। আলহীলৈ এয়া সজাই ল'লোঁ। এইফালে পাপৰ ভাজিলোঁ, নেমু আছে এয়া, আৰু এয়া ছালাড, বিট, বিলাহী, ওলকবিৰ ছালাড, আৰু এইফালে কোমোৰা দালি, আৰু এয়া খৰিচা কণ জলকীয়া আচাৰ, আৰু এইফালে চিকেন আলু, আৰু এইফালে ফুলকবিৰ ভাজি, এয়া ভাত, এয়া এনেকৈ আৰু। আৰু এতিয়া বাহিৰত আছে আলহী, আলহীক মাতিব যাওঁ মই। এয়া ভাত আমাৰ ৰেডি হৈ আছে। এয়া আমাৰ আলহী দেই, এইফালে চাই দিয়া। এয়া বিশ্বজিৎ শইকীয়া, ইমানেই লাজ মানে তললে মোৰ কৰি আছে। আৰু এইফালে আশীষ বৰা, আৰু এইফালে এয়া বিতু, এয়া সৰুমাহী ল'ৰা, এইফালে এয়া ডাঙৰ মামা ল'ৰা, আৰু এয়া ডাঙৰ মাহী ল'ৰা আহিলে আৰু ইহঁতকেইটা। এতিয়া এয়া ভাত খাবলৈ লৈছে। ঐ এইফালে মুখখন দেখুৱাই দিয়া, বিক্ৰী বোলে দেখুৱাই দিয়া, আকৌ মুখ নেদেখুৱাই আৰু হেনো। আলহী পুৰা লাজ লাজকৈহে ভাত খাইছে। এয়া ভাইটিহঁত ভাত পানী খাই কৰি গ'ল বাৰু, আৰু আলহী আহি গ'ল। এইফালে এয়া বোৱাৰী আহিছে, তাইক পিঠা বনাবলৈ লগাই দিছোঁ দেই। নবৌহঁত আহিছে বৰতা ঘৰৰ, আৰু ভিনদেউ আছে, দেখুৱামগৈ বাৰু। আমি এতিয়া চাহটো এয়া ঠিক কৰি আছোঁ, এই পিঠাকেইটা বনাবলৈ দিলোঁ। আৰু মায়েও কিবা এটা কৰি আছে, এয়া চাহ মানে দিবলৈ এইবিলাক মিঠাই সজাইছে। চাই থাকক আৰু, দেখুৱামগৈ নবৌহঁতক। এয়া চাহ ৰেডি হৈ গ'ল, এতিয়া ব'লক আলহী ওচৰলৈ যাওঁ। এয়া আলহী দেই, তিনিজনী যা জালি, নবৌ হয় বৰতা ঘৰৰ, এয়া জোন নবৌফালে স্বপ্না নবৌ, আৰু এইফালে আছে ভিনদেউ বৰতা ঘৰৰ, আৰু সেয়া বোৱাৰী। চাহ দিছোঁহি আৰু, এয়া চাহটো খাই লওঁ তেনেহ'লে। চাহ তাহ খাই এয়া যাবলৈ ওলাইছে আৰু। বাই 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 দেই। আলহী গ'ল, এতিয়া আকৌ ভিডিঅ'টো আৰম্ভ কৰিছোঁ কাৰণ ভিডিঅ'টো সামৰিবলৈ আছে। এতিয়া 4:00 বাজিছে, মই মামা ঘৰলৈ আহিছোঁ। আইতাৰ গাটো বৰ ভাল নহয়, খুব বিষ হৈছে। আইতাৰ ওচৰলৈ আহিছোঁ, অকণমান মালিচ কৰি দিওঁগৈ। আৰু লাকী আমাৰ ঘৰত আছিলেগৈ যে, তাইকো থ'বলৈ আহিছোঁ। এই সিহঁত দুজনী এয়া দৌৰি দৌৰি গৈ আছে আগত। আৰু আজিৰ ভিডিঅ'টো কেনে পালে আপোনালোকে জনাবলৈ নাপাহৰিব। নতুন এটিৰ ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ বাই বাই।